নমস্কার মই পিঙ্কুমণি ড্ৰাগছ কিমান ভয়ংকৰ হ'ব পাৰে আপুনি জানেনে ড্ৰাগছ সেৱন কৰাৰ পিছত যেতিয়া মগজুৱে কাম নকৰে তেতিয়া কেনেকুৱা ভয়ংকৰ পৰিস্থিতি হয় আপুনি অনুমান কৰিব পাৰিছেনে প্ৰথমে এই দৃশ্যকেইটালৈ মন কৰক হাতত ড্ৰাগছৰ চিৰিঞ্জ লৈ অচেতন অৱস্থাত দুই যুৱক মৰিগাঁৱত দিন দুপৰীয়াতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা মৰিগাঁও আৰক্ষীয়ে ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই থকাৰ মাজতে ড্ৰাগছ সেৱন কৰি অচেতন হৈ পৰি থকা অৱস্থাতে ৰাইজে দুজন ড্ৰাগছ আসক্ত যুৱকক উদ্ধাৰ কৰাৰ কাৰ্যই মৰিগাঁও চাঞ্চল্যৰ সৃষ্টি কৰিছে এই দৃশ্য মৰিগাঁও স্কুল খেলপথাৰত এই স্কুল খেলপথাৰত একাংশ যুৱকে দিন দুপৰীয়াতে ড্ৰাগছ সেৱন কৰি আহিছে চিৰিঞ্জৰ জৰিয়তে দেহত ড্ৰাগছ সেৱন কৰা যুৱক দুজন বৰ্তমানো চিনাক্ত হোৱা নাই আমি ফিল্ডলৈ আহোঁ ফিল্ডত সদায় ঘৰৰ ওচৰতে ফিল্ড কিন্তু ফিল্ডত আহি দেখিলোঁ যে দুজন ল'ৰা এনেকৈ তেনেকৈ ছাইড এটাত বহি পেলাই চিজ লৈ আছে এজন মোৰ চকু আগতে বাগৰি গ'ল আৰু মোৰ ভয় লাগি গ'ল বা কি হ'ল তাৰপৰা অলপ পিছত ইজন সিজন মানুহ গোট খালে গম পালোঁ যে তেওঁলোকে হাতত চিজ আছে ড্ৰাগছ লৈ আছে আৰু আমাৰ ফিল্ডখনৰ পৰিৱেশটো শেষ কৰি পেলাব সেইটো কাৰণে আমি অকণমান মানে কথাটো গুৰুত্ব সহকাৰে লৈছোঁ আৰু এইখিনিয়ে মই ক'ব লগা ষ্টুডিঅ'ৰ পৰা মই পিংকুমণিয়ে বিদায় লৈছোঁ আৰু চাই থাকিব আপোনাৰ আপোন চেনেল মাই নিউজ নৰ্থ ইষ্ট ধন্যবাদ মাই নিউজ এনিৰ বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক আমি যাম প্ৰতিটো সমষ্টিলৈ কি কয় মন্ত্ৰী বিধায়কে কি কয় সাধাৰণ ৰাইজে প্ৰতিটো সমষ্টিৰ উন্নয়নৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট অসীম কুমাৰ ডেকাৰ সৈতে বিশেষ অনুষ্ঠান আপোনাৰ সমষ্টি আপোনাৰ বিধায়ক